সেইটো প্লেয়াৰ বহি আছে যোনটো পঁচিছত এবাৰ ঘূৰিছে, এবাৰ হেৰি ঘূৰিছে, দত্তকৈ ফুৰিছে। পকিমন আৰু কোনোবা কোনোবা আছে, এই পকিমন পকিমন আৰু সেইটো 25 নম্বৰত ঘূৰি ফুৰিছে, চব ইফালে পৰা ইফালে ঘূৰি ফুৰিছে। সেই মই কিক মাৰিছোঁ দেই, ঘূৰি ফুৰা কিনে কিক মাৰি দিছোঁ। নাই নাই মাৰিলোঁ মাৰিলোঁ, কেউ ঠিক নহয়েছে, এইটো ঠিক নহয়েছে যে টিম মার্টিস নাকি, তাক মারি চাকসুন লাস্টরূপ হল নাকি। তো বাকি গোটেটা টিম আহি গল হয় না, বাকি এজন এজন প্লেয়ার অহা নাই, 7 নম্বর অহা নাই, 9 নম্বর অহা নাই। কিন্তু করা কি কি হল জানো 25 নম্বর চকসুন ভালকে চক, দেখাই আছে নি মই ইয়াত মানে পটককৈ চাইছো নাই আকৌ হেৰি মই কিন্তু প্লেয়াৰটো দেখি আছো কিন্তু 80 পুৰা 35ত ষ্টাৰ্টিং তাতকে এইখিনিতো দেৰি নহয়। যাৰ প্লেয়াৰ 9 নম্বৰত আহিলে পার্সোনালকে মেসেজ দিল তাকে, হ্যাঁ হ্যাঁ কি কলে গ্রুপত চাই থাকবো দেই কোনোবাই মেসেজ দিয়ে নি একটা, নাহলে কমপ্লেইন আহি যাব আকৌ অফিসত কাবার সাথে স্লটত বেলেগ কমাই লব। মই এইটো মানে এতিয়ালৈকে দেখিয়ে আছো 25 নম্বৰটো এতিয়ালৈকে দেখি আছো, গম পাই নাই 25 নম্বৰত সেইটো ডাম আৰ্টিষ্ট বুলি সেইটো দেখিয়ে আছো মই এতিয়ালৈকে চিয়ৰটো প্লেয়াৰ 82 এতিয়া 82 হ'ল, 82 আছে 80 আছিলে আগত। নাই এটাতো এটাতো কিক আউট হ'ল ন, এইটো পকিমনটো কে না জানিছোঁ, পকিমনক কিক কৰিলোঁ কিক হৈ গ'ল, তাৰ কিকটো দেখালে, কিন্তু এইটো ইটছ দা মাৰ্টিজ বোলাটো কিক কৰিলোঁ কিন্তু কিক দেখা নাই, কিক হোৱা নাই মানে এতিয়া ওল দেখাই আছে। হে ওলোৱা সোমোৱা কৰি আছে চব, অ'কে 7:35 ষ্টাৰ্ট, উপায় নাই যোনটো য'ত সোমাই ওলোৱা সোমোৱা কৰি থাকিলে আৰু কি ক'ব আৰু, কিন্তু শ্লটত চব শ্লটত ফুল হ'ল ন, তথাপিতো চবতে সোমালেতো, অ'কে অ'কে অঁ নাই টাইম টু টাইম গেম ষ্টাৰ্ট দিব লাগে, বেছি দেৰি ৰ'বলৈও নোৱাৰে, চবৰে গেম থাকে ন বহুতৰে, না বহুতৰ গেমো থাকে ন, এতিয়া 8টা বজাৰ পৰা 31 মিনিটৰ গেম আছে বুলি কৈছে ক'ৰবাত ক'ৰবাত, সেইটো দিগদাৰ হৈ যায়, এতিয়া বহুত টীমেতো কিছুমানে আধা খেলিবলৈ আমাৰ এখনে খেলিবলৈ আহিছে, ধৰা হেৰি কৰি এটেম্পটোতে কৰাবলৈ, এটেম্পটোতে ষ্টাৰ্ট দিবলৈ গৈছে মই, তো অ'কে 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 তো আজি খেল ষ্টাৰ্ট হৈ গ'ল, তো টোটেল টিম আহিছে 21টা টিম আছে, 22 নম্বৰ শ্লটত আছে চালকি, 22 নম্বৰ টিমটো কাৰ আছিলে হেৰিটো আপুনি ফোন নাকাটিব, আপোনাক দৰকাৰ হ'ব মানে টিমবিলাকৰ নামবিলাক মানে পটককৈ মই পাহৰি যাওঁ, শ্লট শ্লট ৱাইজ অ'কে 22 নম্বৰটো আছিলে, কাৰ আছিলে এইটো ভজ গানত আছিলে, আৰু 21 নম্বৰ কোৰ্ডৰেট, 21 নম্বৰ কোৰ্ডৰেট, তাৰপিছতে আছিলে 20 নম্বৰত টি এছ এম, 20 নম্বৰ টি এছ এম এইটো আছিলে, 19 নম্বৰ অৰ্থ মিউট এছি মিউট এছেচিনছ, তাৰপাছতে আছিলে অৰ্থডক্স 18 নম্বৰ,
19 নম্বৰটো দুটা আহিছে, নিউৰেশ্যনে দুটা আহিলে। অঁ আৰু প্লেয়াৰবিলাক অলপ চেঞ্জ হ'ল, আৰু কোনোবা এটা প্লেয়াৰ দৈ পেলাই মই কৈছোঁ বাই বাই বেলেগক শ্বেয়াৰ নকৰিবা তোমালোকে নাম্বাৰ আইডি পাছৱৰ্ড। তো এটা প্লেয়াৰ যাহাঁ তাহাঁ জঁপিয়াইছে, নাজানো কাৰ হয়, পকিমন আৰু দা মাৰ্টিজ বুলি কোনোবা দুজন প্লেয়াৰ আছিলে, কাৰ প্লেয়াৰ আছিলে তোমালোকে ক'বাচোন মোক কমেণ্টতে। তো তেওঁলোকে আহি জঁপিয়াই ফুৰিছে, সেই কি কৰিবলগীয়া হ'ল, কাৰণ কোনো ধৰণৰ নাম নাই গ্ৰুপৰ সেই লিষ্টত, আৰু যদিও শ্লট আছে শ্লট নিজৰ শ্লটত নবহি 25 নম্বৰ শ্লটত বহি থকা কাৰণে কিক কৰা হ'ল, কাৰণ শ্লট আমি 22 আমাৰ ৰেকৰ্ড কৰি থোৱা আছে। অঁ অঁ বেলেগক শ্বেয়াৰ কৰিছা, সেইটো শ্বেয়াৰ নকৰিবা, কাৰণ শ্বেয়াৰ কৰিলে যদি গম পোৱা যায় তোমালোকৰ সেই টীমটো আৰু আমি ডিছকোৱালিফাই কৰিম আৰু নেক্সট টাইমৰপৰা, কাৰণ টীমটো তোমালোকক হয় ন, কাৰণ তোমালোকৰ স্কোৱাডটো নিজৰ স্কোৱাডটো লৈ খেলিবা, য'ত ত'ৰ প্লেয়াৰ লৈ লাভ নাই ন, তোমালোকে খেলিছা পেট দিছা কৰিছা যেতিয়া তোমালোকে নিজেই খেলা, যাক তাক কৰিলে অলপ প্ৰব্লেম হৈ যায়। তো দুটা টীম নামিছে, 17 নম্বৰ টীমটো নামিছিলে, 17 নম্বৰ টীম কাৰ আছিলে, জৰ্জত নামিছে হস্পিটেল ফাইট হৈ গ'ল, ক'ত ডক্টৰ ছুপাৰ ফ'ৰ, আচ্ছা আচ্ছা এল অ' এক্স কোনোবা এজনকে নক কৰিলে ন, গেমটো লেগাইছে আমাৰ গেম লেগাত আহে, তো 22 নম্বৰ টীম আছিলে, 22 নম্বৰ টীমৰ লগত ফাইট হৈছে, 22 নম্বৰটো এইটো কি আছিলে পাহৰিয়ে যাম নামটো কি আছিলে, লাষ্ট টীম আছিলে ঘোষগানৰ লগত ফাইট হ'ল ষ্টেঞ্জাৰ ছুপাৰ ফ'ৰ। তো ছুপাৰ ফ'ৰ আৰু ঘোষগানৰ মাজত ফাইট চলি আছে, তো অকণমান মোৰ মেছেজ চেছেজ এই টাইমত কৰি থাকিলে মানে অকণমান প্ৰব্লেম হৈ যায়, কাৰণ গ্ৰুপৰ পৰা মেছেজ কৰি আছে তো গম পোৱা গৈছে, তো মেছেজ বা ফোন যদি কোনোবাই মোলৈ মাৰে সেই টাইমত গেম চলি থকা টাইমত গেমটো অলপ প্ৰব্লেম হয়, তো সেই টাইমততো নকৰিবা, গেম চলি থকা টাইমত আৰু নকৰিবা, গেম হৈ গ'ল যেতিয়া ষ্টাৰ্ট হৈ গ'ল আৰু তাৰপাছত উপায়ো নাই ফোন কৰিলোঁ। তো ইটছ মি এক্সেল টীম ৱান্টেডৰ এজনক ৰিয়া বুলি এজনক নক কৰিলে, তো ফিনিশ কৰিলে ন, এইটো হৈছে হেৰিত হৈ আছে, অ'কে অ'কে আপুনি ফোনটো এতিয়া কাটি দিয়কচোন, বাদ দিয়ক টিম নাম নকওঁ আৰু হেৰি মানে গেমটো লাগি ধৰিছে মই, ফোনটো কাটি দিয়কচোন অকণ ডক্টৰ গোটেই টিম, অ' ভাই ছুপাৰ ফ'ৰৰ গোটেইকেইজন কিল হৈ গ'ল, তো এইটো খালে ঘোষগানে খালে এইটো টীম, তো এই টাইমত মোক ফোন কৰি থকাৰ কাৰণে কোনোবাই হয়তো ফোন কৰি আছে, বেকগ্ৰাউণ্ডত কল হৈ আছে, আল্ট্ৰা গেমত কৰি থৈছোঁ সেইটো কাৰণে অকণমান লেগ প্ৰব্লেমটো দেখা পাইছে, কাৰণ এই টাইমত ৰাইনোছ আৰ এছ কে কে কাৰোবাৰ এজনক নকৰিলে, ষ্টেঞ্জাৰ অৰবিন ষ্টেঞ্জাৰ কোনোবা আৰ এছ আৰ্বনৰ লগত এইটো এইটো হৈছে বি এল বি এছ এ টীমটোৰ লগত ফাইট চলি আছে এতিয়া, আৰ এছ এছ ক'লে গ'ল আৰ এছ এছ টীমটোৰ লগত ফাইট চলি আছে, পি কে প্ৰিয়ংকা আৰ এছ এছ কে কে তেওঁলোকে এটা টীম খালে, ইয়াত ইয়াত কোনটো টীম খালে, এইটো 18 নম্বৰ টীমৰ লগত আই থিংক ফাইট হ'ল নেকি, 18 নম্বৰ এইটো এজনে বাকী আছে তেনেকুৱা লিখালে, ক্লজত গ্ৰাউণ্ডত কোন আছে, গ্ৰাউণ্ডত 20 নম্বৰ 21 নম্বৰ আছে তেওঁলোকৰ ওচৰে পাঁজৰে, 20-21ৰ মাজত কাৰোবাক খাইছে, 20-21ৰ মাজতে হয়তো ফাইট হৈছে, বাকী এটা টীমে হ'ল আপাচী ষ্টাৰক কিল কৰিলে, এইটো কোডৰেডি স্পৰ্ট টীমৰ হয়, বাকী বেলেগে ছুপাৰ ফ'ৰক পটকৈ হেৰি হৈ গ'ল, হয়তো দুৰ্ভাগ্য, কিন্তু আগৰ প্লেয়াৰ কেইজন গোটেইকেইজন নাই বাৰু, নতুন নতুন প্লেয়াৰ কেইজন দেখিলোঁ মই, এইটো হ'ল মি পাৰফেক্ট শ্বেড' চাইক্লোন ক্লাচ গুৰু, এইটো হ'ল টীম 13 টীম 13 আছিলে, এইটো এতিয়া টীমবিলাকৰ নামটো ক'বলৈও মানুহ নাই, এতিয়া ইজনক ফোন কাটি দিবলগীয়া হ'ল আমি এজনজনৰ কথা পাতি আছিলোঁ, কাৰণ টীমবিলাকৰ প্লেয়াৰবিলাকৰ নামটো অকণমান মোৰ ক'বলৈ অকণমান প্ৰব্লেম হৈ যায়, কাৰণ মই লিষ্টখন মতে চাই চাই এতিয়া কথা পাতিব নোৱাৰোঁ মানে এই মই, কাৰণ ডাইৰেক্ট নামটো চাই পেলাই ডাইৰেক্ট হেৰি কৰিব লাগে মই,
তো পারফেক্ট বলি আছে, রাউডি অরজিত বলি আছে, শ্যাডো ক্লাচ গুরু তেওঁলোকৰ টিমটো গৈ আছে এটা সাইডে। তো ফাইট লোৱাৰ ভিতৰতে আৰু এটা টিম দেখা পাইছোঁ নেকি বাৰু, এইটো ওচৰতে ৱৰ্ল্ড সোণোৱাল বুলি তেওঁলোকৰ গোটেই টিম খাই দিলে, 18 নম্বৰ টিমটো গোটেইটো খাই দিলে চবকে। তো ষ্ট্ৰেঞ্জাৰ আচ্ছা আৰ এছ এছৰ টিমটোৱে খালে চাগে, তেওঁ অকলে বাচি থাকিলে তেওঁ হয়তো পিছা কৰিব এতিয়া, তো পিছা কৰিবলৈ চেষ্টা কৰিছিল। তো তাৰ পাছতে আৰু এটা টিম আছে, 10 নম্বৰ টিম, এইটো ওৱান নেম চিজ, ইয়াৰ যে অল্ড নেম চিজ চিজ আছে, 10 নম্বৰ শ্লটৰ টিম হয় তেওঁলোক গৈ আছে। তেওঁলোকৰ মুখাম ইয়াত এটা ফাইট হ'ব পাৰে, এইটো দুটা টিম দেখিছোঁ মই, ক্লজ দেখিছোঁ। গ্ৰাউণ্ডত ওচৰতে আছে এফ এন জি জাইৰ' টিম আছে, জাইৰ' ওচৰতে ই এক্স চি, তো ইটছ মি ই এক্স চি আৰু কোনোবা কোনোবা আছে তেওঁলোকৰ ৱেষ্ট গিল্ড তেওঁলোকৰ হেৰি আছে, কিন্তু ফাইট লৈ নে আঁতৰি যায় সেইটো ধৰিব পৰা নাই কিন্তু এতিয়া, হয়তো আঁতৰি যাব পাৰে। তো জৰ্জত আছে ডেক্সটাৰ, চি আৰ এছ, চি আৰ এছ টিমটো আছে, চি আৰ এছ টিম জৰ্জত লুটি আছে, জৰ্জৰ কণ্টেইনাৰত খেল হৈ আছে তেওঁলোকৰ। তো ওচৰে পাঁজৰে আৰু টিম আছে নেকি, গ্ৰাউণ্ডত কোন আছে, গ্ৰাউণ্ডত কোনো নাই, গ্ৰাউণ্ডত নাই। জৰ্জৰ চিটিত আছে নোব, নোব আৰু কোনোবা কোনোবা আছে, এইটো 17 নম্বৰ টিমটো আছে, নোব উস্তাদ অসম ৰেবেল তেওঁলোকৰ টিমটো আছে। তো এইটো আই থিংক অৰ্থডক্সৰ কোনোবা এটা টিম আছিলে, এইটো মই পাহৰি গৈছোঁ, নামখিনি চাব লাগিব। তো ইয়াত ফাইট ল'বলৈ আই থিংক গ'ল এইটো টিমৰ ওচৰতে দেখিছোঁ, 15 নম্বৰ টিমটো তাত তেওঁলোক ওলাই গুচি গ'ল ক্লজ হৈ পেলাই। তো ফাইট নল'লে চাগে হয়তো দূৰৰ পৰা ল'ব পাৰে, ক'ব নোৱাৰি। তো উইজ কিড আৰু তেওঁলোক এটা চাইডে গৈ গৈছে নে নাই, নাই নল'লে, তেওঁলোক গুচি গ'ল, হয়তো ফাইট এতিয়া নলয়, ল'বই ধৰিবই পৰা নাই এতিয়া, তেওঁলোক সোনকালে গৈছে। আচ্ছা নলয় নলয়, তেওঁলোকে ফাইট নলয় এতিয়া, বৰ্তমান মুভমেণ্ট চেঞ্জ কৰি দিয়ে। তো ইয়াত দেখিছোঁ দুটা টিম, এটা টিম ইয়াত গাড়ীলৈ আহি আছে, পিছে পিছে আৰু এটা টিম আহিছে, এইটো ৰেমেডি, ৰেমেডি ডাউন বুলি এজনৰ, তেওঁলোক ইয়াতে আছে, ঘৰতে লুটি লুট মাৰি আছে। তো হয়তো এইটো টিমে গম নাপায়। তো মিলিটেৰী বেছৰ পৰা এটা গৈ আছে এফ এম জি ৱান্টেড টিমটো, ৱান্টেড টিমটো গৈ আছে ব্ৰিজলৈ, কিন্তু ব্ৰিজ কেম্প কৰি অলৰেডি এটা টিম আছে, অলৰেডি এটা টিম বেছ কেম্প কৰি এণ্টিটিউটে ৰৈ আছে পেট্ৰল পাম্পত। টিম ডাৰ্ক, এইটো ডাৰ্ক ফনিক্সৰ টিম হয়, তো ডাৰ্ক ফনিক্সৰ টিমটো ইয়াত ৰৈ পেলাই হয়তো কেম্প কৰিব এইটো টিমৰ, কিন্তু যিটুকুৰ জেগাত কৰিছে হয়তো দূৰৰ পৰা দেখা নাপাব কেম্প কৰিছে নে নাই কৰা। তো ইয়াত এটা আৰু এটা ফাইট হ'ব নেকি, 7 নম্বৰ টিমৰ মাজত আৰু আচ্ছা আচ্ছা ৰৈ আছে, বহুত জেগাত ফিট দিছিলে, ফিট দিছে, এইটো টিম আছিলে 18 নম্বৰ, এজনে প্লেয়াৰ আছে কিন্তু 18 নম্বৰ, তেওঁ হেড দিছে নেকি, কিন্তু গাড়ীখন ওলাই গ'ল যেন লাগিছে তাৰপৰা। তো ডাৰ্কে আহি ব্ৰিজৰ মাজত ৰ'লে যেন লাগিছে এতিয়া, আচ্ছা আঁতৰি দিলে ব্ৰিজৰ পৰা, আঁতৰি দিলে হয়তো নাই বুলি গম পালে চাগে, কিন্তু গম নাপায় যে আহিবলৈ বাকী আছে টিম এটা। এফ এম জি ৰাস্তাটো ক্লিয়াৰ হৈ গ'ল এতিয়া টিম ৱান্টেডৰ, এফ এম জি বুলি ওলাই, মানে আগৰ এফ এম জি টিমে হয়, এইটো ৱান্টেড নাম চেঞ্জ কৰা হ'ল। তো ইয়াত দুটা টিম আছে, 7 নম্বৰ আৰু 13 নম্বৰ টিমটো আছে ইয়াত। তো 7 নম্বৰ 13 নম্বৰ ক্ল'জ ফাইট হ'ব পাৰে। তো 7 নম্বৰ এজন ইয়াত দেখিছোঁ, বাকীকেইজন ক'ত আছে নাজানো, বাকীকেইজন অলপ দূৰে দূৰে আছে, এজনক হয়তো ঘেৰি ল'লে তেওঁলোকে 13 নম্বৰে, 13 নম্বৰ টিমটোৱে 7 নম্বৰ ঘেৰি থৈছে এতিয়া, হয়তো ৰাজ দি দিব পাৰে, ক'তো ৰাজ দিবলৈ চেষ্টা কৰিব, কাৰণ বাকীকেইজন প্লেয়াৰক মই আহি থকা দেখি আছোঁ, এজন ইয়াত সোমাই আছে, একেটা ঘৰতে আই থিংক সোমাই আছে নেকি, একেটা ঘৰতে সোমাই আছে। তো 13 নম্বৰ আৰু এজন আছিলে,
13 জনে হৈ আছে এটা জায়গাতে হৈ গৈ তো বাকি কিজন গোটেই কিজন উঠিলে হয়তো ৰাজ দিব পাৰে তো FMG সৰি FMG ওলাই টিম ৱান্টেড ওলাই আহিছে বিজৰ পৰা ওলাই গ'ল অলৰেডি তো ইয়াতে ইয়াছনাই পলেনাতে এটা ফাইট হ'ব বাকী কিজন অকণমান আছে তো হিট দিলে 7 নম্বৰক নক কৰি দিলে 8 নম্বৰজন আই থিংক জপিয়াই দিছিলে নি ঘৰৰ পৰা তেনেকুৱা লিখা লাগিছে ঘৰৰ চেষ্টা কৰিছিলে চাগে তো খাই দিলে তেনেকুৱাতে বাকীকেইজনে দূৰত আছে অলপ দূৰৰ পৰা হয়তো পিটিপি ল'ব তো আৰু টীম আছে ক'ত ইয়াত দুটা টীম দেখিছোঁ আৰু এটা ডাৰ্কৰ লগত আৰু এটা টীম ক্লোজ হৈছে ডাৰ্কৰ লগত আৰু এটা টীম ক্লোজ হৈছে তো প্লেয়াৰখিনি লিষ্টটো চাব পাৰে এইটো মতে আছে 2 নম্বৰ শ্লটত 3 নম্বৰ শ্লটটো অল টোটেল কিল হৈ গ'ল 3 নম্বৰ অসম অপি অল ডেট হৈ গ'ল তো FMG টীম ৱান্টেডৰ এজনে বাকী আছে 18 নম্বৰো এজন বাকী আছে তো তেওঁ লুকাই দিলে হয়তো গাড়ীখন যোৱা দেখি তো ইয়াত ফাইটটো এডোখৰতে ডাঙৰকৈ হ'ব ফাইটটো কাৰণ চব টীম বেছিভাগ টীম এইফালে আহি আছে তো 7 নম্বৰে TDS টীমৰ হয়তো 7 নম্বৰটো TDS টীম TDS আৰু এইফালে আছে ক্লাচ গুৰু আৰু তেওঁলোকৰ টীমটো আছে এইটো নিউট এচিষ্টেণ্ট নিউট এচিষ্টেণ্ট টীম আছিলে চাগে আই থিংক গোটেই এইটো নহয় 18 নম্বৰ টীমটো 19 নম্বৰ টীমটো মিড এচিষ্টেণ্ট আছিলে নেকি আৰু এইটো হৈছে 13 নম্বৰ টীম 19 নম্বৰ টীমটো মিড এচিষ্টেণ্ট আছিলে তো তেওঁলোকে লুট মৰাত ব্যস্ত এতিয়া বাকী ক'ত ক'ত কি হৈছে একো ধৰিবই পৰা নাই নহ'লে অলপ দূৰে দূৰে আছে বাৰু এইটো তো ক্লজৰ ভিতৰত কোন আছে এইটো চাব লাগিব ক্লজৰ ভিতৰত এতিয়া বাকী কেইটামান টীম দেখিছোঁ বহুত দূৰে দূৰে আছে চেৱানীৰ ফালে আছে এটা গাড়ী গৈ আছে এখন গাড়ী অসম ৰেবেল বুলি এখন গৈ আছে এইফালে তো মুখৰ আগত এটা টীম আছে তাৰ মুখৰ আগতো এটা টীম আছে কোন পাইনে নাপায়নে জানে মুখৰ আগত আছে তো একেটা টীম হয় 18 নম্বৰ টীমৰ হয় তেওঁ খালী মুখৰ আগতে পাৰ হৈ গ'ল তো ইয়াত এটা ফাইট হ'ব আৰু এটা টীম দেখিছোঁ ডিলাইট নিউ এচেচিনছ বুলি টীম হিট দিছিলে এইটো আছিলে ইম্পেক্টাছ টীমটোৱে হিট দিছিলে ইম্পেক্টাছ টীমৰ আগত আহি গ'ল ৰেমেডিয়ন ৰেমেডি ডাউন বুলি টীমটো তেওঁলোকৰ ডিলাইট অৰ্থডক্স নে কিবা টীম আছে পাহৰি নামটো মই খালি ক'ব পৰা নাই এতিয়া বৰ্তমান কাৰণ মই লিষ্ট চাব লাগিব লিষ্ট চালে ইজনক ফোন কৰিব লাগিব সেইকাৰণে নামটো নকওঁগৈ কিন্তু প্লেয়াৰ কেইজন এইকেইজন হয় তো এইকেইজন কাৰ প্লেয়াৰ হয়তো গম পাবই এইফালে 12 নম্বৰ টীমটো আছে 12 নম্বৰ চৰি ইম্পেক্টাছৰ টীমটো তো ফাইট আৰু ক'ৰবাত হ'বলগীয়া আছে নেকি ফাইট আৰু ক'বলগীয়া এতিয়া বৰ্তমানটো দূৰে দূৰে আছে অলপ 1 মিটাৰ দূৰ ডিষ্টেঞ্চত ক'ভিডৰ প্ৰট'কল মানি থোৱা আছে এতিয়া তো সেই প্ৰট'কলৰ মতে 1 মিটাৰ দূৰত আছে কিন্তু যেতিয়া ক্ল'জ আহিব তেতিয়াহে অকণমান কৰোণা ইয়াতে এজন কিল হৈ গ'ল এজন খাই পেলালে এইটো টীম আছিলে আই থিংক ইয়াত এটা ফাইট হ'ল নেকি বাৰু বিবিটিৰ লগত এটা ফাইট হ'ল বিবিটিয়ে খাই দিলে আই থিংক এটা টীম কোনোবা এটা টীম খাইছে কোন টীম আছিলে জানো এইটো আছিলে 3 নম্বৰটো বাৰু ডেট এতিয়া বৰ্তমান খোৱাৰ ভিতৰত কোনটো টীম খালে কিন্তু ক্ল'জ আছে FNC এইটো জাইৰ' টীমটো আহি গ'ল জাইৰ' টীমে হয়তো দেখা পালে নে নাই পোৱা নাজানো বিবিটিয়ে কিন্তু দেখিলে গাড়ীখন তো বিবিটিয়ে খেদি গৈছে তো হিন্দি জাইৰ' দেখা পালে নামিছে তো বিবিটিয়ে ৰাজ দিবলৈ চেষ্টা কৰিছে ক্লিয়াৰ বিবিটি দুজন নকল কিন্তু জাইৰ' টীম ইমানতে অল ক্লিয়াৰ হৈ গ'ল বিবিটি টীমৰো 2জন নক হৈ আছে তো বাকী আৰু ওচৰত কোনকেইটা টীম আহিছে যিকেইটা টীম ওচৰত আহিব সেইকেইটাৰ মাজতে আৰু মাৰপিট এটা ষ্টাৰ্ট হ'ব আৰু
ধাক্কা মকা স্টার্ট হয়ে যাব, কারণ এই টিম একেবারে সেফত আছে। কোন আছে এই টিম? টিম ডেক্সটার 5 নম্বর, সিআরএস টিম তো আছে অল্প দূরত আছে, শুটিং রেঞ্জের ওসরতে আছে। তো এটা টিম সেভার্নি ওসর আছে, এই হল মিউট এসে সিমস। তারপর এফালে রেবেল বলে টিম তো আছে, আর এফালে আছে 4 নম্বর টিম অপি টিম তো আছে। তো ইয়াত এটা মিলে বলি হব দুজন নক হয়ে গেল, বাইশ নম্বর দুজন আছে, তেওঁলোকৰ আছে টিম, বাকী কেইজন 22 নম্বৰ এজন নক হৈ গৈছে, বাকী কেইজন 18 নম্বৰ দুজন নক হৈ গৈছে, 18 নম্বৰ দুজন শিকাই দিব। তাত নক হৈ আছে ওপৰ দেখালে, তো ইমানতে 18 নম্বৰ কিন্তু ফিল হৈ যাব যেন লাগিছে মোৰ মতে, 18 নম্বৰ গোটেইখিনি খাই যাব যেন লাগিছে, কাৰণ যিটো নিজৰ নিজৰ কেম্প লৈ দেখা পালে আই থিংক। তো হিট দিছিলে, ডেমেজ দিলে অলপ নেট এটা কৰি, কিন্তু আৰু এটা নেট কৰিলে হয়তো ইমানতে ক্লিয়াৰ 18 নম্বৰ। তো এইফালে 4 নম্বৰে 22 নম্বৰ হিট দি আছে এফালৰ পৰা দূৰৰ পৰা। বাকী এডোখৰত গেডাৰিং এটা হৈছে, কিন্তু অলপ দূৰে দূৰে, ইমান ওচৰতো নহয়। তেওঁলোক এতিয়া সব যাব নিজৰ জনৰ ভিতৰত যাব লাগিব। তো স্কুলত অলৰেডি খোপনি পুতি আছে, এপাৰ্টমেণ্টত এটা টিম ডাৰ্কৰ টিমটো আছে। তো ইটছ মি ই এক্স চি এইটো এটা টিম আছে, ইটছ মি ই এক্স চি এইটো এটা টিম আছিলে। তেৰ নম্বৰ শ্লটটো আছিলে অজিত ক্লাছগুৰু, এইটো আছিলে টিম টিম ডাৰ্ক কেম্পাৰৰ টিমটো হয়, এইটো ডাৰ্ক কেম্পাৰ বুলি এটা টিম আহিছিলে, সেইটো টিমৰ হয়। বাকী টিমসকল ক'ত আছে চব এতিয়া জনৰ ভিতৰলৈ আহিব। একেবাৰে ছাইডত যদি আছে এজন প্লেয়াৰে আছে নেকি, এজন প্লেয়াৰে আছে, তেওঁলোকৰ এজনটো কিল হৈ গ'ল, মিউট আছে, চেঞ্চ কৰি টিমটো আছে। বাকী বি বি টি টিমো একদম ছেফ হয়, জনৰ কিনাৰে কিনাৰে আহিছে, জন চুই চুই আহিছে। কিন্তু ইয়াত এটা আকৌ এটা দেখিছোঁ অলপ বেছি ওচৰ ক্ল'জ হৈছে, তো ৰাইনজ স্কোৱাডৰ টিম আছিলে নেকি, চৰি বি এল টি কোনোবা এটা টিম আছিলে, বি এল টি ষ্ট্ৰেঞ্জাৰ আছাম, এইটো বি এছ এ টিমটো আছিলে। তো বি এছ এ টিমৰ মুখৰ আগতে এটা টিম আছে, এইটো ইম্পেক্টাছৰ টিমটো আছে। ইম্পেক্টাছ আৰু এইফালে দুটা টিমৰ মাজত ফাইট হ'ব, কিন্তু এইফালৰ পৰা 7 নম্বৰ টিমটো আহি আছে তেওঁলোকৰ ফালে আগবাঢ়ি। হয়তো এজনে দেখিছেনে নাই দেখা নাজানো, এগৰাকী এইফালে পিছফালৰ পৰা আহি আছে, গম নাপায় চাগে, কিন্তু সাঁতুৰি সাঁতুৰি আহি আছে, সেইকাৰণে হয়তো গম পোৱা নাই, যদি উঠে তেতিয়াহে হয়তো পাব বেক চাইডৰ পৰা। বেক চাইডৰ পৰা আই থিংক উঠিলে, এজন উঠিলে, তো সেইটো ফালে এটা, সেইটো তেওঁলোকৰ দুজন অলৰেডি কিল হ'ল, ৰাইনছ কে কে, আৰ এছ এছ কে কে, আৰু এজন নক হৈ এজন কিল হৈ গ'ল অলৰেডি। তো তেওঁলোকৰ দুজনে আছে প্ৰিয়ংকা আৰু ষ্ট্ৰেঞ্জাৰ এম ডি। তেওঁলোকৰ 12 নম্বৰ টিমটোৰ ইম্পেক্টাছৰ এজনটো নক কৰিলে বাৰু, কিন্তু ৰিভাইভো আই থিংক হৈ গ'ল। তো
সাত নম্বরে থার্ড পার্টি কয়ে দিব পারে বেক সাইডে পা চারি নম্বরও আহি গেল এফালে পা চারি নম্বরে হয়তো যদি ক্লোজ আহি যায় তো কিল কয়ে দিয়ার চান্সটা বেশি আছে। তো এফালে দুটা এটা টিমক ঘেড়ি লোব যেন লাগে। তো এফালে ড্রপ অসতো ফাইট চলি আছে, সিয়ার জিব্রান এটা টিমর মাজত ইয়াত ফাইট চলি আছে, তেওঁলোকক হিট দি আছিলে কোনোবা টিমে, তো ড্রপ নুটিবলৈ আহিছিলে তেনেকুৱা দিলে, তো ডার্কে হিট দিছিলে ৰিং। তো ইয়াত আকৌ যাব লাগিব আমি, ইয়াত ফাইটটো যোনটো হৈ আছে কেইটামান তিনিটা টিমৰ মাজত ফাইট হ'ব আছে, সাত নম্বৰ টিমো আছে, সাত নম্বৰ চাৰি নম্বৰো হয়তো আগবাঢ়িছে নেকি, আগ নাই বঢ়া, চাৰি নম্বৰ তাতে আছে, চাৰি নম্বৰ এতিয়ালৈকে যোৱা নাই তাত। তো এজন প্লেয়াৰ গ'ল, এজন প্লেয়াৰে গৈছে, তো বাইছ নম্বৰ এজন গাড়ী লৈ ইফালৰ পৰা ইফালে ঘূৰি দিলে, তো বাইছ নম্বৰ প্লেয়াৰ এজন আছিলে এইফালে, তো এইফালে ষ্টেঞ্জাৰ এম ডি আৰু এইফালে বাৰ নম্বৰ টীম ইম্পেক্টাছ আৰু এইফালে বি এছ এ দুটা টীমৰ মাজত ফাইট চলি আছিলে। তো তেওঁলোকে এটা ঘৰত আহিলে কিন্তু তেওঁলোকৰ ফুল প্লেয়াৰ আছে আৰু এওঁলোকৰ দুজন আছে আৰু পাছফালে সাত নম্বৰ টীমটো আছে থাৰ্ড পাৰ্টি কৰিবলৈ। তো এতিয়া পিছফালে চাৰি নম্বৰো আহি গ'ল, চাৰি নম্বৰে সাত নম্বৰ হয়তো হ'ব, এতিয়া ষ্টেঞ্জাৰ এম ডিক নক কৰিলে, ষ্টেঞ্জাৰ এম ডিক খাই তো অকল বোলা আছে, তো তেৰ নম্বৰ পৰা আহি তাক দি আছে, চাৰি নম্বৰ দি আছে, চাৰি নম্বৰৰ মাজত সাত নম্বৰটো ফচি আছে, তেৰ নম্বৰো আহি গ'ল মাজত, তো সাত নম্বৰ চাৰি নম্বৰ এজন নক হৈ গ'ল, অসমৰ পৰা এজন নক হ'ল, কিন্তু মাজত সোমাই গ'ল প্ৰিয়ংকা, এতিয়া চবফালৰ পৰা ফচি আছে, দুটা টীমৰ মাজত ফচি আছে, কাৰণ ওলালে ইফালে মাৰিব, এইফালে ওলালে ইফালে মাৰিব, তেনেকুৱা হৈ আছে। তো এইফালৰ পৰা বাৰ নম্বৰ ইমানত কৰি দিলে, তো কিন্তু সাত নম্বৰ আৰু তেৰ নম্বৰে খেল চাই আছে নি বাৰু ছাইডৰ পৰা, তো দুটা ঘৰ দুটা টীমে সাঁতুৰি আছে নি পানীত, দুটা টীমে সাঁতুৰি আছে ওচৰে ওচৰে। তো এইফালে এটা টীমে সাঁতুৰি লিকুইডৰ টীম টি ডি এছৰ এজন প্লেয়াৰ উঠিলেগৈ বাৰু, কিন্তু বাকী এজন সাঁতুৰিয়ে আছে এতিয়া। তো এইডোখৰ এতিয়া মেইন ফাইটটো হৈ আছে এতিয়া, বাকীকেইজন গোটেইকেইজন নিজৰ নিজৰ চেণ্টাৰত লৈ, ইয়াত এজন নক হৈ আছে বিবিটি টীমৰ নক হৈ গ'ল, কোনোবা এটা টীমৰ লগত ফাইট হৈছিলে আই থিংক, তো কিল কৰিলে। তো নিজৰ নিজৰ এতিয়া জেগাত ওলাব, অসম অপিও আই থিংক ওলাব গাড়ী লৈ তাৰপৰা, কিন্তু অসম অপিৰ মুখৰ আগত এটা টীম সেইটো আছিলে যে সেইটো খালে নে নাই কোৱা জানো, টীম ইম্পেক্টাছৰ টীমটো খালে নে বাৰু, টীম ইম্পেক্টাছ এফালে এটা ফাইট চলিয়ে আছে। তো সাত নম্বৰ আৰু এফালে পোন্ধৰ নম্বৰ বাইছ নম্বৰৰ মাজত, তো এইকেইজন জনতে মোৰতে যাব যেন লাগিছে দেই, জনতে যাব পাৰে, সাত নম্বৰ আৰু তেৰ নম্বৰ মাজত ফাইট এটা হৈ যাব উঠাৰ লগে লগে, কিন্তু পানীতে সাঁতুৰি আছে হয়তো গম পায় নে নাপায় নাজানো। তো সাত নম্বৰ এজন নক কৰিলে তেৰ নম্বৰ কাজগুৰুৱে, ক্লাছগুৰু নক হৈ গ'ল, তো বাকী প্লেয়াৰকেইজন হয়তো আহিব পাৰে তেওঁক বচাবলৈ, তেওঁলোকৰ পোন্ধৰ নম্বৰ টীমৰ এজন নক হৈ আছিলে, ৰিভাইভ হৈ গ'ল, তেওঁলোক যিমান পাৰে জনৰ ভিতৰত চব সোমাবলৈ চেষ্টা কৰিব এতিয়া মানুহ খেলি পাৰে, কাৰণ জনটো অলৰেডি গুচি গ'ল, তেওঁলোকক এৰি দিব তাতে। তো সাত নম্বৰ হিলিং কৰি দিব নেকি নাজানো, ৰিভাইভ কৰাটো কৰিলে নাই নোৱাৰিবগৈ, ৰিভাইভ হোৱাৰ পিছতো আকৌ নক হৈ গ'ল, তো এইটো টাইমত বহুত খাব। প্লেয়াৰজনতে টি ডি এছে শ্বেডক হেৰি কৰিলে, এইচমিয়ে এটা টীম নক কৰিলে, তো ছয় নম্বৰ টীম এইটো আছিলে আৰ বি টীম বা তুমি উইণ্টক্সো ক'ব পাৰে, উইণ্টক্স আৰ বি, তেওঁলোকৰ টীমটোৰ দুজন প্লেয়াৰে আছে, কেম্প কৰি আছে, তো ৰাউডি অৰিজিত আহি আছে তেৰ নম্বৰ টীমৰ, এইফালে এটা টীম আছে পোন্ধৰ নম্বৰ বাইছ নম্বৰ টীম,
এইফালে 12 নম্বৰ টেক্স ট্ৰেক্টৰ চলিব আছে তো বেছিভাগ টিম ছটা টিম ইয়াত আছে দুটা তিনটা টিম এফালে দুটা টিম 19 নম্বৰ টিম আৰু 16 নম্বৰ টিম ওচৰত আছে কম পাই নাই মিউট এসেসিনস আৰু এফালে ওয়াটার সিটিত আছে এফালে 16 নম্বৰ টিম ওয়ান্টেডৰ এজন আছে কেম কৰি আছে তো 5 নম্বৰ টিমটো এটা সাইডত আছে 15 নম্বৰ আৰু ফাইট লৈছে নেকি কাৰবাৰ লগত 7 নম্বৰ কইটো খাই দিলে নেকি টিম 7 অক আই থিং খাই পেলালে টিম 7 অলরেডি ডেড হৈ গল অল ক্লিয়ার এটো বাকি এটা টিম বাকি আছে এইটা বিবিটি স্পোর্ট আছে বিবিটি স্পোর্টৰ ফুল টিম বাকি আছে দুনিয়া কিল কৰিছে তেওঁলোকে তো সিআরএসৰ আছে সিআরএস টিমটো আছে তো ওয়ান্টেড আছে আৰু এফালে টিম 6 ইএস এটো 15 নম্বৰ স্লটৰ টিমটো আছে 19 নম্বৰ টিমটো আছে তো তেনেকৈ গাড়ীলৈ ওলালে ইয়াৰপৰা মুখ আগত দুজনেতো একেবাৰে চাইলেণ্ট মোড হৈ আছে এতিয়া তো বিবিটি আৰু 5 নম্বৰ মাজত ফাইট হ'ব এজন নক হৈ গ'ল বিবিটি টিমৰ তেওঁলোকৰ এজন নক হৈ গ'ল চিআৰএছ টিমৰ চিআৰএছ টিমৰ এজন নক হৈ আছে জনটো আহি আছে বৰ্তমান এতিয়া জনৰ এতিয়া ৰিভাইভ কৰাব নোৱাৰিব কাৰোকে তো তেওঁলোকে জনত থকা এজন বাৰ পটকলৈ ৰিভাইভ কৰিব পাৰিব কিন্তু বিবিটি টিমৰ এজন জন বাহিৰ হৈ গ'ল তো বিবিটি টিমৰ বাকীকেইজন ওলাই আহিলে তিনিজন প্লেয়াৰ এইফালৰ পৰা হিট দি আছে 15 নম্বৰ টিমে হিট দি আছে 15 নম্বৰ টিমে হিট দিছে দুইফালে হয়তো বুক কৰিছে 15 নম্বৰ হিট দিছে 5 নম্বৰে দি আছে আছে এইফালে ডিলাইট মিউট এসেসিনস সরি মিউট এসেসিনস কৈছোঁ ইটস মি এক্স বুলি এজন মিউট এসেসিনস অলরেডি কিল হ'ল তো 15 নম্বৰকো স্প্রে দি আছে বিবিটি টিমৰ দুজন প্লেয়াৰ টিম ওয়ান্টেডৰ এজনে অকল ভিউ চাই আছে ডাইৰেক্ট এতিয়া ফাইট ল'ব বিচৰা নাই কাৰণ ভিউটো পোৱা নাই হয়তো ভিউটো পোৱাৰ লগে লগে ফাইট ল'বলৈ চেষ্টা কৰিব তো এতিয়া 5 নম্বৰ টিমেও চি আৰ এ আছে চি আৰ এছ টিম হিট দি আছে এফালে 15 নম্বৰ টিমক হিট দি আছে চি আৰ এছে 15 নম্বৰ টিমক হিট দি আছে কাৰণ এই টাইমত তো চি আৰ এছ প্লেট আৰু কোনোবা কোনোবা আছে তেওঁলোকৰ
তো সিএস প্লেয়ারে হিট দিয়েছে আর কোনবা কোনবা হিট দিছে তেওঁলোকৰ গোটেই প্লেয়াৰ কেজনে তো তো সিআরএসৰ এজন নক হৈ গ'ল সিআরএসৰ এজন নক হৈ গ'ল তো সিআরএসৰ এজন নক হৈ গ'ল তো বাকী স্মকৰ স্মক দেখা পাইছে চাগে স্মকটো অলপ বেছি হৈ গ'ল তো কে জি এফ আহি গ'ল এতিয়া চাগে সিআরএসৰ আচ্ছা সিআরএসৰ হৈ গ'ল এজন ৰিভাইভ হৈ গ'ল তো ডি বি চি টিমৰ এফালে স্মক অকল স্মকে দেখা পাব এতিয়া স্মক কে জি এফ এইফালে ছেভেন এণ্ড ছিক্সৰ ভিতৰতে সোমাবলৈ চেষ্টা কৰিব পোন্ধৰ নম্বৰ টিমৰ চাৰিজন প্লেয়াৰ আছে ফুল স্কোৱাড আছে আৰু চি আৰ এছৰ ফুল স্কোৱাড আছে বুলি ক'ব পাৰি চি আৰ এছৰ ফুল স্কোৱাড আছে যাব পাৰি তো ফিফটিন নম্বৰ টিমৰ এজন নক হৈ গ'ল তো এইফালে এফ এম জি টিম ৱানড্ৰেডৰ এজন ওলাই আহিলে বাহিৰলৈ ওলাই আহিলে ডাইৰেক্ট ক'বলৈ শুই শুই এখন হাত কৰিছে তো বি বি টি টিম অলৰেডি ক্লিয়াৰ হৈ গ'ল বি বি টি টিম নাই তো দুটা মাজতে ফাইট হৈছে তাৰ মাজত এজন প্লেয়াৰ সোমাই আছে দুটা টিমৰ মাজত ফাইটৰ হৈছে তো এজন নক চি আৰ এছৰ এজন নক হৈ গ'ল তো টোটেলি ডেমেজ দি আছে এফালে ফিফটিন নাম্বাৰ টিমৰো এজন নক হৈ আছে তো চি আৰ এছৰ চি আৰ এছৰ এজন নক কৰিলে আৰু এজন চি আৰ এছৰ আৰু এজন নক হৈ গ'ল চি আৰ এছৰ অ' ভাই মানে ফুল কমাই দিলে এছ পি একেবাৰে কমাই দিলে তো গাড়ীত সোমাই দিলে তেওঁ এফালে কিন্তু এফ এম জি চৰি ৱানটেড এফ এম জি ওলায় কিন্তু তেওঁ মলি মাৰিছে এইফালে তো পোন্ধৰ নম্বৰ টিমৰ মাত্ৰ এজনে আছে বৰ্তমান ক'ব গ'লে কাৰণ এতিয়া ৰিভাইভ কৰিবলৈ পাৰিবনে নোৱাৰে নাজানো ৰিভাইভ কৰিব লাগিব ৰিভাইভ আই থিংক কৰিলে তো অকণমান নেট এটা কৰিলে এইটো সেইফালৰ পৰা কৰিছে অকলে মাজত এজনে দুইফালে মলাই খাবলৈ দুইফালে মলাই খাই আছে নেট এটা কৰি কৰি হয়তো তো আই থিংক কে জি এফ ছেভেন এইট ছিক্সে হ'ব ছেভেন এইট ছিক্সে নেট কৰিছে কেনেকৈ নাজানো তো দুইফালৰ পৰা হিট দি আছে তো চাব পাৰে একেবাৰে এইখিনি এইফালে ই এক্স ৱাই ৱাই এজন আহিছিল কৰিলে এফালেও কিল হৈ গ'ল তো ইমানতে উইনাৰ আজি ওলাই গ'ল তো আজি উইনাৰ টীম হৈছে চি আৰ এছ টীমটো উইনাৰ হৈ গ'ল ফাৰ্ষ্ট ৰেংকত আহি গ'ল তো ছেকেণ্ড ৰেংকত আহি গ'ল তোমাৰ ই এক্স ৱাই এইটো ইটছ মি এক্স যোনটো টীম আছে টীমটোৰ নেম চাব লাগিব মই তো থাৰ্ডত আহি গ'ল এইটো টীম ৱানটেড আহি গ'ল তো মষ্ট কিলত টপ চাৰি নম্বৰৰ পৰা ষ্টাৰ্ট হ'ব মষ্ট কিলটো ঠিক আছে চাৰি নম্বৰৰ পৰা গোটেই একৈছ নম্বৰলৈকে চাম আমি যাৰ কিল বেছি আছে তো যাৰ কিল বেছি আছে মানে কি এনেকৈ ওলাই যাব বাৰু হেৰিটোত কেইটা কিল হৈছে গোটেইটোত য'ত যাৰ কিল বেছি হ'ব তাকে আমি মষ্ট কিলৰ প্ৰাইজটো দিয়া হ'ব কাৰণ বাকী ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ডেতো পায়ে প্ৰাইজ তেওঁলোককে যদি সেই কিল কৰিব সেইটো আমি জানো কিয় তেওঁলোককে যদি সেই প্ৰাইজটো দি দিয়া হয় এইটো বেলেগ এটা হেৰি হয় কাৰণ চাৰিটা টীমে পাক বুলি আমি সেইটো হেৰি কৰিছোঁ কাৰণ এইটো টীমে পাব যেতিয়া সেইটো নাপালেও তেওঁলোকৰ বেয়া নালাগে কাৰণ চাৰি নম্বৰটোৱে নাপাব যদি অকণমান দুখ লাগিব যে মই এইটো নাপালোগৈ তো তথাপিতো সেই মষ্ট কিলটো যদি তেওঁলোকৰ যোনটো বেছি কিল কৰিছে চাৰি নম্বৰ এজন দি দিওঁ তো তেওঁলোকৰ অকণ মনটো ভাল সেইটো হিচাপে আমি প্ৰাইজ মনিটো ৰখা হয় তো ভিডিঅ'টো ইমানলৈ ভিডিঅ' চাব আৰু লগতে ডিছক্ৰিপশ্যনত কমেণ্টো মাৰিব ভাল লাগিলে বেয়া লাগিলে যি হয় কমেণ্টো মাৰিব আৰু লাইক এটা মাৰি দিব আৰু গ্ৰুপৰ লিংকটো দিয়া আছে হোৱাটছএপত যদি টুৰ্ণামেণ্ট কোনোবাই খেলিব বিচাৰে তো আমাক জইন কৰিব গ্ৰুপত লিংক কৰা থাকিব গ্ৰুপত আমি গোটেইখিনি আছোঁ গোটেই টীমখিনি পাব তো তাতে আহি যাব তো ভিডিঅ'টো আজিলৈ ইমানলৈ বাই বাই।